Hey guys, good evening. আপোনালোকক মই আৰু এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো সকলো ভালে কুশলে আছে বুলি ফুলি এনজয় কৰি আছে বুলি। আজি ভিডিঅটো এতিয়া ইভিনিংৰ পৰা ষ্টাৰ্ট কৰিছো, তো তেতিয়াহলে বলক আজি ভিডিঅটো আৰম্ভ কৰো। এতিয়া আমি ওলাইছো সবজি বজাৰ কৰিবলে আৰু সবজি বজাৰ আজি মিশন হৈছে ভাতকেৰেলা বিচৰা মিশন। মানে ইমান দিনৰ পৰা ভাতকেৰেলা খাবলৈ মন গৈ আছিল, পোৱা নাই। সেই তেতিয়া যে কৈছিলোঁ যে কেতিয়াবা বিচাৰি আছোঁ, আমাৰ এই ওচৰে পাছে যিমানকেইখন দোকান আছিলে গোটেইকেইখনত বিচাৰিলোঁ, পোৱা নাই। তো আজি উৎপলৰ মানে অফ আছিলে, তো সেইটো কাৰণে আজি লৈ যাওঁ লুলু বুলি কয় মাৰ্কেট এখন আছে, ডাঙৰ মাৰ্কেট। আৰু সেইখনত আপোনাৰ ইণ্ডিয়াৰ মেক্সিমাম চব্জি পোৱা যায়। মাধুবাই কৈছে তাক পাবি বোলে, মাধুবাইহেঁতিও আনিছিলে, তাৰ পৰাই আনিছিলোঁ বুলি কৈছে। তো কাৰফৰ বুলিও এখন আছে, সেইখনতো পোৱা যায়। কিন্তু লুলুখন আমাৰ ইয়াৰ পৰা বেছি দূৰ নহয় কাৰণে আমি লুলুলৈকে ওলাইছোঁ। এতিয়া লাইট অফ কৰিলা, আমাৰ দাদা আকৌ যাবলৈ মনেই নাই, তাৰ জোৰ জবৰদস্তি উলিয়াই আহিছোঁ। কোনোবা জিম কৰিবলৈ গৈছে দেই, 12 ফ্লৰত গৈছে। মোবাইলটো দি থৈ যাবা নেকি ঠিক কৰিবলৈ? সেইফালেদি খোজকাঢ়ি খোজকাঢ়ি যাম নেকি? খোজকাঢ়ি খোজকাঢ়ি যাওঁ, গাড়ীলৈ আকৌ তাত ৰখাবলৈ দিগদাৰ হ'ব নহয়। মই ভাবিছিলোঁ মানে চিধা লুলুলৈ যাবা যেতিয়া, আৰু মানে নালাগে, দুইটা যাম যেতিয়া লগতে যাম। আজি সোনকালে আহিলে যে দাদাই নহয় কিবা মষ্ট প্ৰবেবলি কিবা প্লেনিং কৰিছে চাগে, মোক কি কৈছে জানেনে? তুমি টেক্সি লৈ পেলাই লুলুলৈ যোৱাগৈ, ভাতকেৰেলা বিচাৰি থাকাগৈ, মই লাহে লাহে গৈ আছোঁ। কি প্লেনিং কৰিছা বাৰু তুমি? কিন্তু এদিন ভাত বনাই থাকোঁতে ব্লগিং কৰি থাকোঁতে কি হ'ল, হাতৰ পৰা পৰিলে, পৰি পিনে ডিছপ্লে এখন নাইকিয়া হৈ গ'ল। ডিছপ্লে এখন নাইকিয়া হৈ গ'ল, পুলিচ আহিছিলে মানে পটাপট মাস্কখন লগাই দিছে। হেৰি ডিছপ্লে এখন নাইকিয়া হৈ গ'ল, তো এতিয়া তাকে ঠিক কৰিবলৈ যায় বোলে। ময়ো কৈছোঁ লগতে যাওঁ, বেছি দূৰ নহয়, সেইডোখৰ আমাৰ ইয়াৰ পৰা বেছি দূৰ নহয় অলপমানহে। আৰু এতিয়াতো ঢেকীয়াৰো ছিজন নহয়, ঢেকীয়াৰ লগত ভাতকেৰেলা আৰু কেইটামান বুট দি দিব লাগে, কি মজা লাগে খাই পিনে। আমি দোকানৰ মোবাইলৰ দোকানৰ ওচৰত পালোঁহি, কিন্তু এতিয়া মোবাইলটো ঠিক কৰিব পাৰে নে নোৱাৰে জানো। মানে কি উৎপলৰ দৰকাৰ হৈছে, মোৰ বাৰু দৰকাৰ নাই, মোৰ এইটোৱে চলি যায়, তাৰ আৰু এটা মোবাইল দৰকাৰ হৈছে, তো গতিকে ঠিক কৰোৱাই লওঁ বুলি কৈছে। এইটোকে এনেই পৰি আছিলে, সেইদিনাখন সুধি যাওঁতে ঠিক কৰিব পাৰিম বুলি কৈছে। কিন্তু আজি আমি মোবাইলটো ঘৰত চালোঁ, মানে আমি ভাবিছিলোঁ অকল ডিছপ্লেখন মানে আগফালৰ চিচাখন ভাঙিছে বুলি, কিন্তু মোবাইলটো চাৰ্জো হোৱা নাই আৰু অনো হোৱা নাই। মানে ফাইনেলি বজাৰখন আহি পালোঁ, মানে দোকানখন আহি পালোঁহি দেই, খোজকঢ়াকৈ আনিলে আৰু আজি বেয়া মজা লাগিলে ন, খোজকঢ়াকৈ আনি পিনে দিছেনে কেনেকুৱা ঘামি জামি গ'লোগৈ। অৱশ্যে এটা কাৰণে ভালেই হ'ল, ইভিনিং ৱাক কৰাও হ'ল, সদায় খোজকাঢ়িবলৈ যাওঁ যে মানে খোজকঢ়া নিচিনা হ'ল। আৰু গৰমো পৰিছে, কিছু টিকা ফটা গৰম পৰিছে দেই, মজা ওলাই গ'লগৈ খোজকাঢ়ি আহোঁতে। যাওঁতে এতিয়া কিহত যাম, খোজকাঢ়ি যামনে? তুমি চলোৱা ৰিক্সাখনত যাম নেকি? অনে কানে কি কৈছা? অ'কে, তোমাৰ ঠেলা চল, তোমাৰ ঠেলাখনতে নিবা, পাই যাওঁতে যে এনেকৈ খোজকাঢ়ি নিনিবা, তুমি খোজকাঢ়ি যাবা, মোক মই গাড়ীলৈ যাম। এইখন মেট্ৰ' গৈছে, এই মেট্ৰ' ষ্টেচনটো একদম ওচৰতে, আগতে আমি এফালে আছিলোঁ, সেইখন গ'ল। ভিতৰত সোমালোহি, অকণমান দেৰি ৰখি লৈছোঁ, ইমান গৰম উঠিছে নহয়। এইডোখৰতে ফেন এখন আছিলে, ফেনখনৰ ওচৰত শুবলৈ উৎপল নাই, গুচি আহিলে লগে লগে মোৰ গুচি আহিবলগীয়া হ'ল, অকলে অকলে ৰখি থাকিবলৈ বেয়া লাগিলে। এখন তুমি লৈ এখন মই লওঁ। কি ভাতকেৰেলা, তুমি যা ভাতকেৰেলা চোৱাগৈ, তেতিয়াহ'লে মই ইফালে এইখিনি চাওঁগৈ। পালে মানে লৈ ল'বা হা, আৰু কঁঠাল গুটি পালেও ল'বা। আজি আমি দোকানখনত কঁঠালৰ গুটি ইমান ধুনীয়া ধুনীয়া পালোঁ নহয়, আনকালে কি হয় অকণমান লেৰেলা পৰি যোৱা নিচিনা থাকে। আজি এতিয়া ছিজন হৈছে চাগে, সেইটো কাৰণে মানে পুৰা ফ্ৰেছ ফ্ৰেছ কঁঠালৰ গুটি পাইছোঁ। আৰু ইয়াত দেখিলে নহয় মানে ভেৰাইটিজ ধৰণৰ মিঠা আলু, কাঠ আলু সব পোৱা যায় এখন দোকানত। সেইকাৰণে মানে কি এখন দোকানলৈ আহিলে ভাল হয়। আৰু লগতে ইয়াত ভাতকেৰেলাও পালোঁ আজি, কিমান যে মনটো ভাল লাগিছে ভাতকেৰেলাখিনি পোৱাৰ কাৰণে। খালি অকণমান বুঢ়া টাইপৰ নিচিনা হৈছিলেগৈ, কিজানি বহুত দিন হ'ল চাগে আনি থোৱা, অকণমান অকণমান বুঢ়া হৈছেগৈ আৰু, তথাপিও লৈ ল'লোঁ ভাতকেৰেলা, সেই বুঢ়া হ'লেও। আৰু টেঙা
আপোনাৰ ইণ্ডিয়ান টেঙা মানে বিভিন্ন দেশৰ টেঙাও পোৱা যায়। এফালে কল পচলা, তাৰপিছত কলডিল, আৰু এয়া আছে আপোনাৰ এইটো কি কয় কাচকল, ব্ৰকলি, মানে সকলো ধৰণৰ শাক পাচলি এইখনত পোৱা যায়। তো এইখন বহুত ডাঙৰ হয়, কিন্তু আমাৰ আমি আকৌ আমাৰ ঘৰৰ পৰা আহিবলৈ অকণমান দূৰ হয়, মানে ইমানো নহয় তথাপিও মানে অলপ দূৰ হয় আৰু। তো সেইটো কাৰণে আমি প্ৰায় ওচৰৰ কেইখনৰ পৰাই লৈ লওঁ, কিন্তু ধৰি লওক মাহেকীয়া বজাৰটো কৰিবলৈ থাকিলে আমি এখন দোকানলৈ আহোঁ, আৰু এইখনত অলপমান বস্তুবিলাক সস্তাও হয় আৰু বহুত মানে হিউজ ডিছকাউণ্ট থাকে। এফালে আছে শাকৰ ছেকশ্যন, গোটেইখিনি মানে ঢেকীয়া বাদ দি আপোনাৰ গোটেই ঢৌবিলাক শাকেই পোৱা যায় এখনত। উৎপলে এফালে ঘূৰি ফুৰোতে কঁঠালো মানে পকা কঁঠালো দেখিলে দেখি পাইছে, কিন্তু কঁঠালটো বোলে থাইলেণ্ডৰ আছিলে, তো গতিকে সি নল'লে, কেনেকুৱা বা লাগিব খাবলৈ, আমাৰ তাৰ টোন নিচিনা হয়নে নহয়। মই কিন্তু কঁঠাল খাই মই ভালেই নাপাওঁ, মোৰ ডিঙি পাই এডোখৰ তললৈ কঁঠাল নেযায়। তাৰপিছত এইবিলাক আনাৰস, ডাব, যি লাগে মানে এখনত চব বস্তুৱে পোৱা যায়। আমাৰ আকৌ ডাব খোৱা হয় যে, তো গতিকে সি ডাব পাঁচটামান ল'লে। আপোনাৰ যদি বনাবলৈ মন নাই ঘৰত, কাটি থোৱা একদম ৰেডিমেড বনাই দিছে, দেখিছেনে? ভূত জলকীয়া, কিন্তু এটা নপুরে, আমি এটা নিছিলাম পেপার, এটা কোর হয় পুরিয়া হবনি, এটা লিখা নাই, কিন্তু এটা ভূত জলকীয়া নিছে, দেখছেন না? তোমার অসম নাকি ভূত জলকীয়া? না, এটা এটা দেখুন, এটা কোন জলকীয়া আছে, এটা কোন জলকীয়া বলি কয়, স্মল সি, এটা কোর পুরিয়া, কিন্তু ধান জলকীয়া, ও ধান জলকীয়া জানো, মই এটো ব্যাগ লৈ লৈছো, এটো এটো মই ওয়েট কৰি লৈছো, কেতিয়া এটা বাগ আছে, এইটো এটা বস্তু এটা দেখাইছে, দেখিছিলে বাঘ আজ গৰম কৰ্কট নিচিনা, খালি বাঘ আজটো গোন্ধটো নাইচোন নহয়, হেৰি চিংক্ৰেপ কৰি দিছে, পিঁয়াজো কাটি থৈছে এনেকে এনেকে, গছ মই নবনালে হৈ গ'ল, এনেকে কাটি পিনে কাটি থোৱা আছে চব, কেনেকুৱা এলেকুৱা মানুহ হ'ব, পিঁয়াজ চিয়াজ কাটি থৈছে, কিন্তু কাটি থোৱা পিঁয়াজ খাব নালাগে বুলি কৈছে, এইটো ৰচুন কাটি থোৱা পিঁয়াজ মই ভালকে নাই উঠা বুলি কৈছে, সেইকাৰণে দুবাৰ আপোনালোকে দেখাই দিছোঁ, এইটো কণ দিলেহি ঘু কাটিলেও নাকাটে, নহলে নতুন কটাৰী এখনকে লৈ লোৱা, হৈ গ'ল আমাৰ বজাৰ কৰি হৈ গ'ল, আৰু এইফালে এতিয়া টেক্সিৰ কাৰণে ৰখি আছোঁ, ৰখিব লাগিব, মানুহ পূৰা আছে, লাইন লাগি আছে টেক্সিৰ কাৰণে, আজি ৰখিব লাগিব, মানুহ লাইন লাগি আছে পূৰা। আমি এতিয়া ঘৰ আহি পালোহি, আৰু ঘৰ পাওঁতে পাওঁতে আজি বহুত দেৰি হৈ গ'ল, কাৰণ আজি গাড়ী পাওঁতেও বহুত দেৰি হৈ গৈছিলে, মানুহৰ বহুত ভিৰ আছিলে, আজি বন্ধ আছিলে যে, চবৰে উইকেণ্ড আছিলে, তো চবেই বজাৰ কৰিবলৈ ওলাই আহিছে আৰু। তো এয়া মেইন বস্তু মই কঁঠাল গুটি আৰু ভাতকেৰেলা, যিটো যিকেইটা বস্তু আনিব গৈছিলোঁ সেইকেইটা বস্তু পালোঁ। তো এতিয়া আহি পিনে মানে বজাৰ কৰাটো ডাঙৰ কথা নহয়, কিন্তু আহি পিনে যে পিছত বস্তুগাল চিজিল লগোৱা, সেইটোহে বেছি দিগদাৰ হয়। তো মই সেইকাৰণে বোলো জানোৱে আহি পিনে এইবোৰ চিজিল তিজিল লগাওঁতে বহুত দেৰি হৈ যাব, তো গতিকে মই ভাতটো মই আগতেই বনাই থৈ গৈছিলোঁ, এতিয়া এইখিনি চিজিল লগাই ভৰাই মেলি লৈছোঁ। আৰু জাগাই জাগাই যদি ভৰাই পিনে লগালগ থৈ নাযাওঁ, পাছত কৰিম বুলি থৈ দিলে মানে আৰু পাছত আৰু এলেহুৱা পন মানে এলেহুৱা লাগি যায়গৈ আৰু। তো সেইটো কাৰণে আহিয়ে লগালগ এইখিনি চিজিল লগাই থৈ লৈছোঁ, আৰু থাকি গ'লে থাকি যাব নহ'লে। মই আপোনালোকক এইটো মাহেকীয়া বজাৰ বুলি কৈছোঁহে, কিন্তু মোৰ কি হয় আকৌ মাজতে কিবা এটা বস্তু পাহৰি থাকি, এতিয়া মই আনিলোঁ হয় চাগে, আকৌ কিবা বস্তু পাহৰিলোঁ আকৌ মই সেইটো আনিবলগীয়া হয় তেনেকৈ।
মানে মাহেকীয়া বজাৰ বুলি ক'ব নোৱাৰি আৰু দৰকাৰী বস্তুকেইটা আনিলোঁ বুলিয়ে ক'ব লাগিব। কাৰণ মোৰ সদায় তেনেকুৱা হয়, আকৌ এইটো বস্তু এখন আকৌ পটককৈ আনি ওচৰ দোকানখনৰ পৰা লৈ আহোঁগৈ, তেনেকুৱা হয় মানে মোৰ। কিন্তু জহা চাউল লৈ আহিছোঁ 2 কেজি, আমি যে কৈছোঁ, মই যে কৈছিলোঁ চাউলৰ লগত মিক্স কৰি কৰি সেই সেই কৈছিলে লৈ আহিছোঁ 2 কেজি। সেই মানে কি, আমি খোৱা চাউলটো কেতিয়াবা খাবলৈ বেয়া লাগে যে, এতিয়া জহা চাউল মিক্স কৰি কৰি খাওঁ। এই হাৰ্পিকিটা বাথৰুমত থৈ দিয়াচোন, অফাৰত আছিলে কাৰণে 3টা লৈ আহিছোঁ। মোৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। মই আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্টৰ কাৰণে ৰৈ থাকিম। আৰু তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইমানতে এণ্ডিং কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই ভাল পালে বুলি। আৰু এটা কথা, আপোনালোকে মোৰ 10,000 ছাবস্ক্রাইবাৰ হ'বলৈ কাৰণে, সোনকালে হ'বলৈ কাৰণে প্লিজ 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 মোৰ ভিডিঅ'বোৰ আপোনালোকে যিমান পাৰে আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলি মেম্বাৰৰ লগত শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আৰু সোনকালে মোৰ 10,000 ছাবস্ক্রাইবাৰ কৰি দিব বুলিও আশা ৰাখিলোঁ। তো তেতিয়াহ'লে আজিলৈ বাই বাই। ধন্যবাদ।